আপোনালোকে চাই আছে দ্য আৰ বি ভইচ এণ্ড ব্লগ। মই আপোনালোকক আজি দেখুৱাব লৈছোঁ আৰু চাবলৈ লৈছোঁ খৰাবাৰীত এখনি পাৰ্ক আছে, সেই পাৰ্কখনত আমি যাম আৰু আপোনালোককো দেখুৱাম, চাই থাকক। যিহেতু বৰ্তমান টিকেটৰ ব্যৱস্থা কৰা হোৱা নাই, গতিকে আমি চাইডৰ এখন ৰাস্তা আছে এইখনে যাব চেষ্টা কৰিম। বাপৰে, খুব ধুনীয়া পৰিৱেশ। চাওক কেনেকৈ মানুহ আহি আছে, সৰুফালে আপোনালোকেও আহিব, সৌন্দৰ্য উপভোগ কৰিব আৰু ভাল টাইম পাছ কৰাৰ কাৰণে এইটো ভাল ঠাই। খুব ধুনীয়া পৰিৱেশ। হেই গাইজ, আমি ইতিমধ্যে পাৰ্কৰ মাজত আহি পালোঁ আৰু আপোনালোকক মই পাৰ্কখন দেখুৱাবলৈ চেষ্টা কৰিম। নতুনকৈ বনাইছে যদিও খুব ধুনীয়া বনাইছে, আপোনালোকে সময় পালে আহিব। এই অঞ্চলত যিহেতু আমাৰ পাৰ্ক নাই, নতুনকৈ বনোৱা হৈছে, খুব ধুনীয়া পৰিৱেশ, একদম চাফ। আপোনালোকে কেতিয়াবা আহিলে ইয়াতে খৰাবাৰীত আহিলে নিশ্চয় সোমাব পাৰ্কত। এতিয়া আমি ফটো শ্বুট কৰিম অকণমান, ফটো শ্বুট কৰাৰ পাছত আপোনালোকক আকৌ আমি পাৰ্কখন দেখুৱাবলৈ লৈছোঁ আৰু নতুনকৈ ইউটিউবটো খুলিছোঁ। আপোনালোকে যদি আমাৰ ভিডিঅ'বিলাক লাইক কমেণ্ট কৰে আমি উৎসাহ পাম আৰু আগলৈ নতুন নতুন ভিডিঅ'বিলাক আৰু নতুন নতুন ঠাইবিলাক আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। খুব ধুনীয়া পৰিৱেশ, কেতিয়াবা আহিলে নিশ্চয় আহিব ইয়াত। খুব ধুনীয়াকৈ সজোৱা হৈছে পাৰ্কখন, এতিয়াও ষ্টাৰ্টিং কৰা হোৱা নাই, যদি অতি সোনকালে ষ্টাৰ্ট কৰিব। খুব ধুনীয়া পৰিৱেশ, আপোনালোকক মই আকৌ দেখুৱাম। নতুনকৈ পাৰ্কখন খুলিছে, আপোনালোকক আকৌ কৈছোঁ, কেনেকুৱা লাগিছে? ভাল লাগিছে বহুত। আৰু কি কি দেখিবলৈ পাইছে ইয়াত? বহুত ধৰণৰ ছোৱালীবিলাকক দেখা পাই আছোঁ। আজি সৰস্বতী পূজা, গতিকে সকলো কপালচাৰ ছোৱালী, ধুনীয়া ধুনীয়া ছোৱালীবোৰ ইয়াতে আহিছে। আপোনালোকে ধুনীয়া ঠাইখনৰ লগতে ধুনীয়া ধুনীয়া ছোৱালীও চাব পাৰিব এইখন পাৰ্কত আহিলে। গতিকে আহিব কেতিয়াবা খৰিয়াবাৰীত আহিলে এই পাৰ্কখন চাবলৈ। আৰু পাৰ্কখনো যিমান ধুনীয়া, ইয়াৰ পৰিৱেশটো সিমান ধুনীয়াকৈ বনাইছে। এয়া আপোনালোকে চাওক খৰিয়াবাৰী পাৰ্কৰ সৌন্দৰ্যবোৰ কেনেকৈ তোলা হয়। খুব ধুনীয়া পৰিৱেশ, কেতিয়াবা আহিলে আপোনালোকে নিশ্চয় আহিব ইয়াতে, ভাল লাগিছে। আৰু ধুনীয়াকৈ ইয়াতে আপোনালোকৰ ৰদ নালাগে যাতে, সেইকাৰণে ছাতা এখন দি থৈ দি আছে। ধুনীয়া পৰিৱেশ, কেনেকুৱা লাগিছে আপোনাক? বহুত বহুত ভাল লাগিছে। ইয়াতে আহি কি দেখিবলৈ পাইছে স্পেচিয়েলি? কি দেখা পাইছোঁ মানে, প্ৰেম কৰা মানুহ চানো এতিয়া আজি ফাৰ্ষ্ট দেখা পাইছোঁ, ভাল লাগিছে আহি। ঠিক আছে, আৰু ভৱিষ্যতলৈ আহি থাকিব। আৰু ভৱিষ্যতে ক'ব লাগে। ফাইনেলি আহি আহি আমি পাৰ্কৰ মাজখনত আহিলোঁ আৰু পাৰ্কৰ যি মাজৰ সৌন্দৰ্য সেই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। খুব ধুনীয়া পৰিৱেশ, কেতিয়াবা আহিলে খৰিয়াবাৰীত আপোনালোকে নিশ্চয় আহিব। আপোনালোকে চাই আছে দ্য আৰ বি ভইচ এণ্ড ব্লগ। আপোনালোকে চাই আছে খুব ধুনীয়া পৰিৱেশ, আপোনালোকে কেতিয়াবা আহিব ইয়াতে। একদম লেতেৰা নাই, প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত। আৰু পাৰ্কৰ পৰা এতিয়া আমি আন এখন ঠাইলৈ যাত্ৰা কৰিম, সেইখন আপোনালোকক দেখুৱাবলৈ মই চেষ্টা কৰিম। পাৰ্কত থাকিলোঁ, ঘূৰিলোঁ, খুব ভাল লাগিল, ভাল টাইম পাছ এটা হয় আৰু খুব ধুনীয়া পৰিৱেশ, নতুনকৈ বনাইছে এই আপোনালোকে চাব, উপেন্দ্ৰনাথ ব্ৰহ্ম খুব ধুনীয়াকৈ বনাইছে পাৰ্কখন, কেতিয়াবা আহিব নিশ্চয় সময় পালে। নতুনকৈ যিহেতু বনোৱা হৈছে আৰু বহুত কাম বাকী আছে পাৰ্কখন ইতিমধ্যে। খুব ধুনীয়া ধুনীয়া পৰিৱেশ,
স্পেচিয়েলি কাপল আহিব ইয়াতে, যিসকলৰ গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড আছে তেওঁলোকো আহিব ইয়াতে টাইম স্পেণ্ড কৰিব। সেইবুলি টাইম স্পেণ্ড কৰা নাম অশ্লীলতা নকৰিব, এই আমাৰ অনুৰোধ। আৰু ফাইনেলি আহি আহি মেইন গেটত আমি আহি পালোঁ, আৰু মেইন গেটৰ পৰা আমি এনেকৈ ঘূৰি ঘূৰি ঘূৰি, দৰ্জাখন বেলেগ বনাইছে, ঘূৰিব লাগিব আপোনালোকে, একপাক ঘূৰিব লাগিব, ঘূৰাৰ পাছতহে আহিব পাৰিব।